গোলাঘাট কেন্দ্ৰীয় গোদামফি আজি বালিজান সিংগান ঐতিহাসিক সিংগান পথাৰত আৰম্ভ হৈছে কালিৰ পৰা। কালি দিনটো বহু প্ৰতিযোগিতা প্ৰতিযোগিতা আমি আৰম্ভ কৰিছিলোঁ, চিত্ৰাংকন, কুইজ, এনেকুৱা ধৰণৰ আমি কালি দিন যোৱা কাৰ্যসূচী সেইটো শেষ হৈছে। আজি প্ৰথম কাৰ্যসূচী পতাকা তোলন ইতিমধ্যে সমাপ্ত হৈছে আৰু আমাৰ এই পূজাভাগ আৰম্ভ কৰিবলৈ লৈছে। ইয়াৰ পিছতে আমাৰ মুকলি সভা হ'ব আৰু গধূলি সময়ত বিভিন্ন বাৰণীয়া সংস্কৃতি সন্ধ্যা আমি আয়োজন কৰিছোঁ। বহুকেইজন প্ৰখ্যাত শিল্পী ইয়াত গীত পৰিৱেশন কৰিব। সপ্তম বাৰ্ষিক কেন্দ্ৰীয় মানে আমি